নমস্কাৰ মই চক্ৰপাণী পৰাহৰ আৰু নমস্কাৰ মই স্বর্ণালী দাস আপোনালোকে সাবলৈ আৰম্ভ কৰিছে এনডি 24 আৰু মোৰ হৈতে আপোনালোকে সাবলৈ আৰম্ভ কৰিছে গণসংযোগ আজি অকল মই নাই চক্ৰপাণী আৰু স্বর্ণালীৰ হৈতে আমি যাবলৈ লৈছো বজাৰলৈ আৰু চক্ৰ বজাৰত হেনো জুই চাইদা তাকে বিৰাতে ভয় লাগিছে আৰু মই খুব বজাৰ কম কৰো সময়ো নাপাও তুমি তো কৰা আছে একদম মই বজাৰ কৰো আৰু আজি আসলে গণসংযোগত মই ঠকাৰ এটো এটা অন্যতম উদ্দেশ্য যে চক্ৰপাণীয়ে বজাৰ কৰিবলৈ নাজানে বা বজাৰত বাৰ্গেনিং কৰিব নাজানে আসলে লৰাবিলাকে জি দাম তাকে দি দিয়ে আৰু বাৰ্গেনিংত ছোৱালীবিলাক বেছি ভাল আমি আজি দুখন লিষ্ট তৈয়াৰ কৰিছো বজাৰৰ লিষ্ট এখন চক্ৰপাণী পৰাখৰৰ বজাৰৰ লিষ্ট আৰু এখন হৈছে মোৰ এখন স্বর্ণালীৰ বজাৰৰ লিষ্ট আৰু তোমাৰ বজাৰৰ লিষ্টত কি কি আছে কোৱা মোৰ বজাৰৰ লিষ্টত আছে যেতিয়া আজি আমি ভাবিছো যে আজি আমি ভাত দাইল মাছ মাংসৰ এখাজ ভালকৈ খাম গতিকে তেনেকে প্ৰতিগৰাকী ব্যক্তিয়ে হয়তো তেনেকে ভাবে দৰিদ্ৰৰ পৰা মধ্যবিত্তৰ পৰা একদম ধনিক শ্ৰেণীৰ লোকলৈকে যে তেনেকে আমি খাওঁ বুলি ভাবে গতিকে সেই যিখিনি ন্যূনতম আমাক সামগ্ৰী দৰকাৰ সেইখিনি ৰাখিছো মোৰ লিষ্টত আছে আলু মোৰ তাত আছে পিঁয়াজ তাৰপিছত ভাতকেৰেলা মোৰ তাত আছে আদা বেঙেনা পটল জলকীয়া নহৰু তিয়ঁহ জিকা চাউল দালি মাংস মাছ কণী বিলাহী শাক কাচকল ধৰিছো মই ৰঙালাও ধৰিছো মই মিঠাতেল আৰু ৰিফাইন মই কিনিম আৰু গাজৰ ৰাখিছো চালাড লগত বঢ়িয়া আৰু মই লৈছো 500 টকা স্বর্ণালীয়ে লৈছে 500 টকা বজাৰত গৈ আমি প্ৰথম কিনি ল'ব লাগিব এটা বেগ আৰু বেগৰ কথাত মই এটা কওঁ যিহেতু আমি প্লাষ্টিক বৰ্জন কৰিছো গতিকে আমি যাতে প্লাষ্টিকৰ বেগ ব্যৱহাৰ নকৰো সেইটো এটা কথা প্ৰথম বজাৰলৈ যাওঁ বেলতলা বজাৰ যাম প্ৰথম ঠিক আছে আমাৰ আজি বৃহস্পতিবাৰ ঠিক আছে বলা আমি আৰু বেছি সময় নলওঁ গতিকে লিষ্ট আছে পইচা আছে আমি বজাৰ যাওঁ সময় এতিয়া 10:37 হৈছে স্বর্ণালী আৰু মই আহি উপস্থিত হৈছোহি বেলতলা বজাৰত স্বর্ণালী আৰু বেলতলা বজাৰ আহিছো গতিকে বজাৰ কৰিবলৈ এতিয়া আমাক এটা মুনাৰ দৰকাৰ একদম বেগখনৰ দৰকাৰ হ'ব গতিকে আমি প্ৰথমতে বেগখন কিনি লওঁ আৰু এই বজাৰখনলৈ আহিতো সকলোৱে জানে বেলতলা বজাৰৰ যিটো পৰিৱেশ হয় একে পৰিৱেশ কেৱল আজি আমি আমাৰ কেমেৰাৰ থ্ৰুৰে দৰ্শকক দেখুৱাম আৰু এইখিনিতে কৈ থওঁ যে বজাৰ কৰিবলৈ অন্তত আপোনালোকে ঘৰৰ পৰা এটা বেগ লৈ আহক আৰু যদি লৈ নাহে তেতিয়াহ'লে বজাৰতে এটা বেগ কিনি লওক আৰু সেই বেগটো আপুনি প্ৰতিদিনে বজাৰ কৰিবলৈ আহোঁতে ব্যৱহাৰ কৰিব পাৰিব গতিকে আমিও এটা বেগ কিনি লওঁ আৰু তাৰপিছত সেই বেগটোত আমাৰ 500 টকাৰে কিমাননো ভৰ্তি কৰিব পাৰোঁ মোনা ভৰাই আমি বজাৰ আজি কৰিব পাৰোঁনে নোৱাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম গতিকে বোলা যাওঁ এতিয়া বেগখন কিনি লওঁ বজাৰ আহিলে এই বেগকেইটা চকুত পৰে মনত পৰে আৰু স্বর্ণালী আগতে নষ্টালজিয়া আজিকালি এই বেগ নাইকিয়া হ'ল প্ৰথম কথা আৰু এতিয়া প্লাষ্টিক ব্যৱহাৰ কৰোঁ এই বেগটো কিনিলে দুটা প্ৰফিট আমাৰ প্লাষ্টিক বৰ্জনো হৈ গ'ল আৰু এইটো বেগ বহুত দিনলৈকে থাকি যায় হয়নে গতিকে আৰু এই বেগটোত বহু সামগ্ৰীও ধৰে গতিকে আমি বাৰ্গেনিং কৰোঁ বাৰ্গেনিং মানে আচলতে বেগটো আমি কিনি লওঁ দাদা অকণমান আহকচোন বেয়া নাপায় যদি এই বেগটো নষ্টালজিয়া হৈ গৈছে আগতে বজাৰ কৰিবলৈ আহিলে আমি সেইটো বেগ লৈ যাওঁ কিন্তু আজিকালি মানুহৰ শ্বপিং মলততো আৰু সেই প্লাষ্টিকৰ বেগটো দিয়ে দিয়ে পইচা হ'লে এই বেগটোৰ দাম কেনেকুৱা এতিয়া সেইটো কওকচোন বৰ্তমান 30 টকা 30 টকা ইয়াৰে ডাঙৰ সৰু আছে ডাঙৰ সৰু আছে এইটোৰ দাম 30 টকা আৰু সন্মুখত সেইকেইটা এইটো 50 টকা মানে এইটো বাঢ়া দাম নে মানে বাঢ়ি পেলাই 30 টকা হোৱা আছে আগৰ পৰাই আছে মানুহে এইটো বেগত বজাৰ কম বঢ়া নাই বাঢ়িছে চাউল তাৰপিছত বৰ্তমান তেলৰ দাম বাঢ়িছে শাক পাচলিৰ দাম বাঢ়িছে আমি তাকে আজি চাবলৈ আহিছোঁ প্ৰথমে আপুনি মোক এনেকুৱা দুটা বেগ দিয়ক আৰু এই বেগ দুটাত আমি 500 টকাত বজাৰ কৰিব পাৰোঁনে নাই চাওঁ আচ্ছা আপুনি কি ভাবে নোৱাৰোঁ নেকি নোৱাৰে 500 টকাত ভৰ্তি নহ'ব দুটা বেগ ভৰাবৰ কাৰণে 1500 টকা লাগিব 1500 লাগিব মই আনিছোঁ 500 টকা মানে 1000 টকা আছে আমাৰ হাতত 500 টকা এটা আমাৰ এতিয়াও কম আছে দাদাৰ মতে দাদাৰ গতিকে আমি চাই লওঁ আজি 5 কিলো চব্জি লয় 6 কিলো চব্জি ল'লে 500 টকা হ'ব আমাৰ দুটা বেগ ধৰক 480 টকা গতিকে 460 টকা দুটা বেগ তেতিয়াহ'লে আপুনি মোক দুটা বেগ দিয়ক এটা স্বর্ণালীৰ কাৰণে এটা চক্ৰপাণীৰ কাৰণে এইটো স্বর্ণালীৰ ঠিক আছে মই লৈ আৰু এইটো চক্ৰপাণী বেগটো বেছি যথেষ্ট ডাঙৰ ঠিকে কৈছে দাদা এইটো ডাঙৰ এতিয়া কেই টকা দিব লাগিব দাদা 60 টকা এইটো 100 টকা দিলোঁ মোৰ 500 টকাৰ 100 টকা গ'ল মনত ৰাখিবা 60 টকা গ'ল আমাৰ 40 মানে 440 টকা এটা থাকিলে চক্ৰৰ হাতত তুমি হিচাপত ভাল
440 টকা চক্র হাতত আছে দুটা বেগ কিনার পাছত আৰু মোৰ 500 টকাটো এতিয়া লাগে মই খৰচোৱা নাই খৰচোৱা নাই দিয়ক দাদা ঘূৰাই ধন্যবাদ দাদা এটো ঘূৰাই পালো 100 টকা দিছিলো 20 টকা ঘূৰাই দিলে 40 টকা 40 টকা বেগত গল একো নাই ধন্যবাদ মই শেষত ঘূৰি আহি পেলাই আপোনাৰ বেগটো দেখুৱাই থৈ যাম ভৰ্তি হল নে নাই Sonali বজাৰত আমি এটো গণসংযোগ কৰি আছো আৰু গণসংযোগ মানে মই অনুষ্ঠানটো মই সিনাকি মানুহ লগত মই কথা পাতো তো বজাৰ হতে দাদাই হাতটো আগবঢ়াই দিলে দাদাই কৈছে 500 টকাত এটো বেগ ভৰ্তি নহয় প্ৰমাণ আমাৰ 1000 টকা 100 টকা ওপৰত আপুনি তলত সবজি না পায় 100 টকা ওপৰত সবজি না পায় 100 টকা তলত তলত না পায় আপুনি যি কোনো সবজি আপুনি কইলে বজাৰ কইলো কি কাৰণে হৈছে বুলি ভাবে এই দাম মূল্য বৃদ্ধিটো মানে বেপাৰী বিলাক হেৰি বানপানী কাৰণে হৈছে বুলি কয় তে কিহৰ কাৰণে হৈছে না জানো আৰু ঘৰ চলিব পৰা হৈছে না আমাৰ নিচিনা মানে নোৱাৰি মধ্যবিত্ত লাগে নোৱাৰে দাদা নামটো কি আছে মই জিতু কুমাল আহম দাদা ঘৰ কত মোৰ ইয়াতে বেলত দাদা ভৰ্তি হ'ব না ভৰ্তি আধাও নহয় আধাও নহয় ভয় কৰি দিছে মোক দাদা নহয় কালি মই লৈ গৈছো পলিথিন বেগটো ফুল হোৱা নাই 400 টকা লৈছে আধা পলিথিনত 400 টকা মানে 5 কিলোৰ পলিথিন থাকে যে বেগবোৰ কেৰি বেগ কেনেকৈ চলিম গভমেন্টে এনেকৈ চলাই আছে আৰু কি কৰিব কিন্তু দাদাই এষাৰ কথা ক'লে যে বানপানীৰ কাৰণে হৈছে কিন্তু এইটো বানপানীৰ আগৰ পৰা হৈছে বানপানীৰ আগৰ পৰা বৃদ্ধি হৈছে আগৰ পৰা হয় কি হোৱা মূল্য বৃদ্ধি হৈছে নাজানো আৰু এইটো আমি ট্ৰাই কৰোঁ বজাৰ কৰোঁ ধন্যবাদ দাদা ধন্যবাদ চক্র এইখিনিতে কথাটো কব লাগিব কারণ আমাক সকলোৱে গৈ আছে যে আমাৰ আজি 1000 টকাত এই বেগ দুটা ভৰ্তি নহয় গতিকে এইটো সঁচাকৈ এটা চিন্তনীয় কথা কারণ আমি 500 টকা এটা লৈ অফিচৰ পৰা ওলাই আহিছো আমি বজাৰ কৰিম গতিকে এই বজাৰৰ বেগখন আমি 1000 টকাটো যদি ভৰ্তি কৰিব নোৱাৰোঁ এখাজ মানে আমাৰ ভাতৰ কাৰণে এখাজ ভাতৰ কাৰণে নিশাৰ সাজৰ কাৰণে যদি আমি 1000 টকাটো ল'ব নোৱাৰোঁ চিন্তনীয় বিষয় মোৰ লিষ্টখনো ডাঙৰ বহু চিনাকি মানুহ আহিছে দুটা কাৰণত বহুত গণসংযোগ কৰি আছো স্বৰ্ণালীয়ে মই আহিছোঁ মোৰ লিষ্ট হৈছে এইখন আৰু বেগ এইটো হাতত আছে 500 টকা ভৰ্তি হ'ব নাই আপুনিতো ইয়াতে থাকে এক ঘণ্টা বজাৰ কৰে টকা লাগিব এইটো বজাৰ এইটো বজাৰ কৰিবলৈ কমচন 2000 টকা লাগিব মোৰ এতিয়ালৈকে জলকীয়া আজি 400 টকা কিলো 400 টকা জলকীয়া কিলো 400 টকা 400 টকা কিলো বাপৰে আৰু বিলাহী হলকে 120 160 টকা কিলো তেনেকুৱা অৱস্থাত কেনেকৈ এইটো তুমি 2000 টকাৰ টমক কমত ইয়ে হ'ব ভৰ্তি হ'ব নহয় নহয় মই বজাৰত সোমাই আৰম্ভণিতে ভয় লাগিছে গতিকে আমি আগুৱাই যাওঁ চাওঁ ট্ৰাই কৰোঁ অলপ অলপ কমাই কমাই লম কমাই কমাই লম কমাই কমাই লৈ হলেও আমাৰ এখাজৰ কাৰণে ওলাই নে নোলাই অন্তত দিয়ক ধন্যবাদ লগ পাম মই প্ৰথমতে খুদি লওঁ লিষ্ট মোৰ এইখন লৈ আহিছোঁ 500 টকা ভৰ্তি হ'বনে গোটেইটো নহ'ব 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 নহ'বই কৈ আছে এতিয়া সকলোৱে কৈ আছে নহ'ব তো মোক তেতিয়াহ'লে আপুনি পিঁয়াজ দিয়ক 1 কেজি পিঁয়াজ 1 কেজি আলু 1 কেজি আলু 1 কেজি কিমান হ'ব টোটেল পিঁয়াজ 1 কেজি আলু 1 কেজি মোটামুটি আপোনাৰ 25 পাৰ হ'ল 35 60 টকা 60 টকা গ'লে ইয়াত আদা নহৰু আছে না আদা নহৰু আছে দিয়ক প্ৰথমতে আপুনি আলু আৰু পিঁয়াজ 1 কেজি 1 কেজি দিয়ক এইটো বাঢ়া দাম নে এইটো দাম আছে বহুদিন ধৰি এইটো দামেই আছে পিঁয়াজটো বাছি দিওঁ নেকি অলপ সৰু সৰুটো ল'বা দেই সৰু সৰুটো বেছিকৈ আহিব অলপ কমাই কমাই খাব লাগিব যিটো দাম এই দামত আমি যদি কমাই নাখাওঁ কমাই নাখাওঁ দিগদাৰ আছে দিগদাৰ আছে সৰু সৰুটো ল'লে এটা দিলেও হৈ যাব নষ্ট নহ'ব ন হৈ যাব নেকি 1 কেজি হৈ যাব অহ আৰু এটা উঠিব কিবা কৰি এয়া পুৰা পুৰি অকণো বহাই নিদিয়ে অকণ বহাই দিয়ক দাদা দিয়কচোন অকণ বহাই কেনেকৈ বহাই দিব নাই অকণমান পায় নেকি তেওঁ দিয়ক এতিয়া মই কিমান দিব লাগিব এতিয়া
এটো মুখত লগাই লও আসলে বাজারত আমি এনেকে বুম লৈ অহার অভ্যাস নাই তো ওদিকে এই 60 টাকা লুকৰ পৰা দিও নে হেই 500 টাকা খন মই তোমাক যে এটো কিনুতে দিছিল লে হ্যাঁ হেইটো তো এটা এটা আমাৰ সকৰাৰৰ কাজিয়া হ'ব আ তাত গৈছিলে আমাৰ 60 টাকা 440 টাকা এটা আছে মোৰ হাতত 500 টাকা আছে এতিয়া এই 60 টাকাটো মুৰিয়া পাৰিছ এটো মই একেলগে ভৰাই দাও অ ভৰাই দে কিবা কৰি কিবা এটা হুমাইছে বজা হিসাব কিন্তু মেইন দেই সকৰ হিসাব মে হিসাব মে 1 টকা হৈফালে ফালে কৰিব নোৱাৰো নোৱাৰো দাদা ভৰ্তি হৈছে নে বেগটো বাৰু নাই নাই ভাগ কৰি আছো জালা এয়া ইন্টাৰেষ্টিং সক জলকিয়া কিনি কি টকাৰ জলকিয়া কিনিলে 70 টকা পোৱা 70 টকা পোৱা আৰু দুজনে ভাগ কৰিছে ভাগ কৰি এই অৱস্থা হল উপায় নাই 400 টকা কেজি জলকিয়া কিমান হৈছে 240 জলকিয়া এক পোয়া কিনিছে কিনি পেলে আধা পোয়া ভাগ কৰি লৈছে চলি যাব এনেকে বলক আদা নহৰু এতিয়া আদা নহৰু দিওক দাদা এতিয়া কওক আদা নহৰু কিমান দাম এক পোয়া 50 দুইটাতে একে এতিয়া হলে কিমান কিমান লম এক পোয়া দিওক এক পোয়া 25 এক পোয়াত 50 এক পোয়া 50 মানে 200 টকা 200 টকা কেজি আদা নহৰু ওয়া হেডনা খন লাগে তো 30 টকা আছিল দাদা মই নিজে কিনিছিলু কি নাই তোর আছিল নাকি কেদিন মানে আগত আছিল 40 টাকা এতিয়া 50 টকা হৈ গ'ল মানে কি কারণে বাহিলে কক্সন দাম বহাটোৰ কাৰণ তো কি আমিও বুজি পাম ব্যৱসায় আপোনালোকৰ ঘৰ সংসাৰ চলিব লাগিব কষ্ট আছে কিন্তু দাম বহা কাৰণ তো কি হয় এটা দাম বৰা কাৰণ তো আমি কেনাকে কম দাম বৰা কাৰণ তো আমি মার্কেটৰ পৰা আনো যেতিয়া মার্কেটতে দাম বেছি লয় মার্কেটতে দাম বেছি দিয়ক এক পোয়া এক পোয়া কারণ আজি পড়া প্রায় 20 দিন মান আগতে মই কিনতে মই 30 টাকা কে কিনিছিল বহুতে কই আছে যে বানপানির কারণে বাহিছে কিন্তু মার্কেটত হেতু কথা নহয় বানপানি তো আহিছে হঠাৎ বাহিছে আর তেও লোকে কইছে যে যেতিয়া কিনিব গৈছে মানে সামগ্রী নাই বলি কইছে এটা নহৰু যেতিয়া আপোনালোকে আনিব গৈছে তেতিয়া নাই বলি কইছে নাই বলি কইছে কিমান দাম কি হৈছে এটা নাই নাই বলি কই দে মাল নাই মানে ক্রাইসিস এটা দেখুৱাই পলে বাজার দাম তো বহাই দিছে এনিওয়ে দিয়ক মানে আলু পিঁয়াজ আৰু আদা নহৰু আলু পিঁয়াজ এক কেজি এক কেজি আদা নহৰু এপোৱা এপোৱা কিমান টকা গ'ল জানা 160 টকা মোৰ হাতত বলা কি হ'ব এতিয়া জ্বালা ওচৰত যোৱাই নাই আচল জ্বালা দিব আছে চলো গাজৰ খাব পাৰিম যেন মোৰ লাগা নাই এতিয়া অন্তত ভাজি খাব কাৰণে আটাইতকৈ কম দামত কি পাইছে আৰু কোনটো খাবলৈ এতিয়া ভয় খাবলৈতো সবেই ভয় গোটেইবিলাক কেনে বেজি দিয়া বুলি কয় খাব নালাগে মাছ মাংসৰ বাহিৰে শাক পাচলি কোনকেইটা আপোনাৰ ঘৰত এতিয়া চলি আছে মোৰ চলি আছে তিতাকেৰেলা মই ভাল পাওঁ তিতাকেৰেলা লৈছোঁ ভাতকেৰেলা লৈছোঁ গাজৰ লৈছোঁ তাৰপিছত অমিতা লৈছোঁ দাদা 500 টকা এটা মই লৈ আহিছোঁ মোৰ বজাৰৰ লিষ্ট হৈছে এইখন ভৰ্তি হোৱাৰ সম্ভাৱনা আছেনে এইটো বেগ নহয় কেতিয়াও ইমান ডাঙৰ নহয় কেতিয়াও নহয় গতিকে খালী বেগ আমি মইতো দুখন বেগ ভৰ্তি কৰি লৈ যাওঁ এতিয়া খালী বেগ লৈ যাব লগা আছে মানে কেইজনমানক পাইছোঁ তেওঁলোকে এক পোৱা জলকীয়া কিনিছে আধা পোৱা ভাগ কৰি ল'বলগীয়া হৈছে এনেকুৱা পৰ্যায় হৈছে হৈছে কাৰণ 10 টকা জলকীয়া নিদিয়ে আজিকালি 20 টকাৰো দিব টান পায় 100 গ্ৰামত 30 টকা লাগে বোলে গতিকে জলকীয়া নহ'লেও নহয় দাদা আপুনি কেনেকৈ কিনিছে
আৰু এই যে আপোনালোকে বজাৰ বিলাক কৰে এটোটো আপোনালোকে বেলটলাতে থাকে সগে প্ৰায় আহে এতিয়া দামৰ পার্থক্যটো কিমান দেখিছে বহুত হৈছে বহুত দাম গনে বেলা আলি দিব 40 টকা মান কৈছ নে দেইগলা 50 টকাকে ললা 50 টকাকে ললা এতিয়া তেও কৈছে গধুলি লাগি অলমান কমিব পাৰে গতিকে কিন্তু আমি আৰু গধুলি যেহেতু আহিব নোৱাৰো আমি দিনৰ ভাগতে আহিছো আহিছো এই কাৰণে লছো ঠিক আছে বাৰু আমিও অকমান চাও কেনেকে কিমান দিয়ে তেখেতে স্কচ দিবিনা 40 টকাকে দাদা আমাক লাগে পটল ভাতকেৰেলা আৰু বিলাহী এতিয়া দাম বিলাক কক বিলাহীটো কক 120 টকা কিলো তো বিলাহীটো 120 টকা এটা কি কৰিবা চক্ৰ মই তোমাৰ ওপৰত মই আৰু বজাৰ নকৰো মই যাও মই তোমাৰ ওপৰত মই বেগে ভৰ্তি নহল পইচা খতম হল আৰু দিয়া তথাপিও তোমাৰ ওচৰত আছে আছে ব 440 টকা আছে তেতিয়া বিলাহী কিনি লও মই বিলাহী কিমান কিনিম বিলাহী আমি আধা কেজি কিনো বিলাহী আধা কেজি দিয়া বিলাহী আধা কেজি আধা কেজি দিবা নে নাও মানে কম সম হবনে উপায় নাই বিশ টকাটো কমোৱা 100 টকাত দিয়া 20 টকাটোৱে লাভ আগতে গাড়ি ভাড়া আছে বাইদেউ আমার না থাকে ইমান বহুত দাম হয়ে গেছে সবজির বাইদেউ সব এখানে সবজি আপনার আমার মূল দাম হচ্ছে 30,000 টাকার মাল আনছি এখানে 30,000 টাকার মাল ও 120 এখানে 30,000 টাকার মাল এখানে 30,000 টাকার মাল তথাপি আর গাড়ি ভাড়া আছে 500 দুজন মানুষ খাটি আছো এটু ক 6000 আটা দিবি না তেওলোকৰ কথাটো হয় পিছে তেওলোকৰ কথাটো হয় তেওলোকে কিনি আনিছে ইমান ট্ৰেভেল খৰচ আছে আৰু তাত দাম বাঢ়িলে তো ইয়াত বাঢ়িব না আৰু এটা কথা সকলো তুমি শুনাছোন আমি এই যেটো বার্গেনিং আমি এই মাটোখিনিৰ লগতহে কৰো সেইটো ডাঙৰ কথা আমি শপিং মলত গৈ জানো বার্গেনিং কৰো সেইটোটা চিন্তনীয় কথা বার্গেনিং তো আমি খাতি খোৱা মানুহখিনিৰ লগত কৰো তেওলোকে এতিয়া এই 30,000 টকাৰে এইখিনি পাছলি আনিছে তাৰপিছত তেওঁলোকৰো কষ্ট আছে কেহে কেহে লাগি এনেকৈ ৰ'দে বতাহে বৰষুণে এনেকৈ বহি তেওঁলোকে বজাৰখন দিছে আমি ইয়াতে বাৰ্গেনিং কৰোঁ কাৰণ এটা কথা আচলতে আমাৰ নিচিনা বহু লোক ইয়ালৈ আহে তেওঁলোকেও ক'ৰবাত ভাবে যে 10 টকা 20 টকা কম হ'লেও কিন্তু সেইটো কিন্তু আমি শ্বপিং মলৰ ক্ষেত্ৰত কেতিয়াও নোৱাৰোঁ যি লিখা আছে সেইটো হ'ব এতিয়া মই ল'লোঁ আধা কেজি বিলাহী কেইটকা দিব লাগিব 60 টকা এই আধা কেজি বিলাহী 10টা বিলাহী উঠা নাই 60 টকা মোৰ বেগত ভৰাইছো দেই ভাতকেৰেলাটো লৈ লওঁ নেকি একেবাৰে লৈ লোৱা ভাতকেৰেলা কেনেকৈ 60 টকা দিয়া ভাতকেৰেলা আধা কেজি কমাই কমাই 120 টকা গ'লে মোৰ ইয়াত একো মাছ মাংস খাব নোৱাৰিলে অন্ততঃ ভাতকেৰেলা ভাজি দালি আৰু চাউলটো ল'ব আছে আমাৰ আছে দালি আৰু চাউল ল'ব কাৰণে থাকিলে হ'ল হ'ব দাদা কেনেকৈ চলিম উপায় নোহোৱা হৈছে আমাৰ এইকেইটা দম হয় আমি মানে গোটেই মেনেজ কৰাই দিগদাৰ হৈছে বেলতলা অঞ্চলতে থাকি মই চিৰিয়াখানাৰ পৰা আহোঁ ইয়াত অলপ কম পাওঁ কাৰণে চিৰিয়াখানাৰ পৰা আহোঁ ইয়াত অকণমান কমহে নেকি কম বুলি এতিয়া কম নহয় আগত নামটো আছে কম কিন্তু কম একো নাই মানে চব জুই চাই দাম হ'ব পাকঘৰততো জুইটো লাগিছে আৰু উপায়টো গালি খাওঁ যে আপুনি কি কাক চাই থাকে একো চব্জি নানে অকল ভেন্দি আৰু ভাতকেৰেলা চিনি পায় নেকি
অন্য বস্তু চিনি নাপায় নি ঘৰতে নেকি কয় ভাত খোৱা টাইমত সদায় নিশ্চয় কবটো দিয়কচোন হেন্দি আৰু ভাতকেলাৰ দামে এতিয়া কম অকমান ভাতকেলা চিনি পায় নেকি বোলে কিটাৰ দামটো অকমান কম অকম মানে কিছুমান জেগাত হেন্দি আনিছো আমি বেজা কাটাও জনে 70 টকা কিলো কিনি আনছো বিলাহী খোৱাটো আমাৰ সপোন বিলাহী খোৱাটো সপোন এপোৱা বিলাহী মানে কিনি নিয়া মানে এটা মানে হাঁহ কিনি নিয়া লিখা হৈছে এটা টাইম মই 8 কেজি বিলাহী কিনিছো 60 টকা চাওক ইয়াৰে আপুনি নিপি বুইধাই চাব কেইটা বেয়া ওলাব শাকটো নিকিনো শাকটো মানে মুঠা বান্ধি থোৱা ৰছীডালে থাকে গাজৰ দিলে দাদাক কেইটকা ঘূৰাই দিয়া হ'ল 200 300 400 420 টকা অ মাতে 120 টকা অ অ এ পটল টকা 90 টকা হৈছিলে আমাক ঘূৰাই দিলা তুমি 410 টকা 410 টকা বাৰু বেলেগ এটা জায়গা যাওঁ আৰু কথা পাতো ভৰ্তি নহব বেগ ভৰ্তিটো নহবই কিন্তু 5000 লাগিব দুটা বেগ ভৰ্তি হ'বলৈ স্বর্ণালী বজার তো এইকটা হয়েছে এই ফল মূল খাবলে আর মন নোজা হয়েছে মানে ভাবিছা মই তো ভাবাই নাই যে কি হব মানে আজি রাতি লেগে আমি জেনেকে ভাবিছিল এখাজ ভালকে খাও এতিয়া মাছ মাংসর কথা তো দূরতে থাকিলে আমি 1000 টাকা লৈ আহিছিল আর যিখিনি একেবারে দরকারি একেবারে যিখিনি দরকারি যিখিনি নহলে নহয় সেইখিনি হে আমি এতিয়া লেগে কিনিছো আর অম্বুবাসী হয় আর এমাহ মানলে তো খুব বেশি ফল মূল আমার বাজারত আমি দেখো সবজি আছে তার ভিতর ভেন্ডির দাম আটাইতক কম বলে কৈছে আর এটা ভেন্ডি খুবই ভাল ভেন্ডি আর ভাতকেরলা লৈ পেলাই যদি ঘরে যাও ঘরত খুব গালি পারে বেলেগ সবজি আর নাই বেলেগ সবজির দামটো অল্প বেশি হে কারণে বাইদেউ ঘরত গেলে কই থাকে যে গালি পায় না অকল ভেন্ডি আর ভাতকেরলা আনিলা অঁ ভেন্দিৰ দাম অলপ কম আছে কেনেকৈ ভেন্দিৰ দাম এই 350 টকা পাল্লা লৈছে আমি এটা এটাকৈ বাকী আছে পাল্লা 350 তো কেজি 70 পৰি কেজি 70 টকাকৈ পৰিলে এনে কিন্তু যে ডাঙৰটো বিকি আছে 50-40 তাৰপৰা অঁ অলপ বাছি বাছি আনছো তাৰ এক কুইণ্টেল এক কুইণ্টেল মালৰ পৰা আমি 5 কেজি বাছি আনছো দামটো বেছি তাৰমানে গোটেইকেইটা বেয়া কৰি দিলোঁ সেইকাৰণে মোৰ পৰা দামটো অলপ বেছি হ'ল স্বর্ণালী কি লম ইয়াত এখন ইয়ার পর ইয়াত কিমান টকার বাজার মানে সামগ্রী আছে 17500 টকার মাল আছে 17500 টকার মাল আছে এইখিনিত তেও আনিছে কোর পর আনিছে আমি ইয়ারে পরে বাসি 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 মানে ইয়ারে বিভিন্ন দোকানে পর বাসি ইয়াত 17000 টকার বাজার মানে এখন ইয়াত প্রফিট কে টকা হবো প্রফিট এতিয়া বাইদেউ এনেকা যদি অলপ অলপ বিকবা পারো 1500 টাকা মান লাভ 1500 টাকা থাকিব মা আছে দেউতা আছে মোৰ ৱাইফ আছে এটা সৰু বাচ্চা আছে ঘৰ চলি আছে এখন বজাৰ
এখন দোকানৰ পৰা ঘৰ চলি কাম চাম কৰো দেতা ঘৰত কাম কৰি আছে আমাৰ ইয়াতে টুকটা খাই কিনে ৰুম ভাড়া সারা দি থাকে অলপ ঘৰ কোত হয় মোৰ বৰপটা কলকাসি ঘৰ সোৱা মানু আমি এনেকৈ চলি আছো আমি মধ্যবিত্ত ন তো আমি এনেকৈ চলি আছো মূৰৰ ওপৰত যেটো মাজে কৰবা নোৱাৰো ৰদত যাব নোৱাৰো এতে সেহাত বহি আছো বেলেগৰ আণ্ডাৰত কাম কৰিলে দুনিয়াৰ গালাগালি হাৰাস্তি হ'ব লাগে নিজৰ আণ্ডাৰত দোকান কৰি আছো দুই টকা বেপাৰ হ'লেও নিজৰ লছ হ'লেও মোৰ কাৰো ওচৰত যাব নালাগে ঠিকে থাকে চলিব পাৰিনে অলপ চামথিংভাৱে চলিব পাৰোঁ যেনেকুৱা দুই টকা খৰচ কৰিব লাগে সেনে এক টকা কৰোঁ এনেকুৱা মিডিয়ামত এতিয়া কি কিনিম ইয়াৰ পৰা এতিয়া আমি আমাৰো যিহেতু একেই অৱস্থা টাইট মই 500 টকা বজাৰ কৰিম বুলি আহিছিলে এগিটা ভৰ্তি হৈছে আৰু নাই নহ'ব চাগে মাছ মাংস হৈ গতিকে 1 কেজি বিলাহী লৈ 1 কেজি বিন 1 কেজি গাজৰ ল'লে পুৰা পুৰি হৈ যাব দেখেনে যেটো ক'লে যে যেটো বস্তু মানে 2 টকাটো আমি 1 টকাত পোৱাটো চিন্তা কৰো আমিও সেই চিন্তা কৰি এটা ভেন্দি কিনিব লাগিব লগ ভেন্দি ল ভেন্দি দি দিয়া আধা কেজি দিয়া আধা কেজি এতিয়া 40 টকা রাখিব আর 1 কেজি ললে 1 কেজি ললে 80 টাকা দিব 80 টাকা দিব আধা কেজি একই হল কথা একই হল কথা অকমান কিবা এটা কম করে দিয়া ঠিক আছে 1 কিলো 70 দিও 1 টাকা প্রফিট নয় এনা কা হজাইছিস তথাপি আধা ঘন্টা দিয়া 1 কেজি লম হাফ হাফ ভাগ কই তাই আধা কেজি লব ম আধা কেজি লম হবো টাকা কিন্তু রে এ ভগাই লব লগিয়া হইছে বুঝছা ভগাই লব লগিয়া হইছে আজি পিছে তোমাৰ ঘৰত গলে গালি না খালে ৰক্ষা যাব ভেন্দি আকো ভেন্দি আনিলা বলি কও ভাত কৰিলে আকো ভেন্দি ভাল কেলছিয়াম হয় কেলছিয়াম আপোনাৰ যদি কেলছিয়ামৰ কোনো প্ৰবলেম থাকে ভেন্দিটো খাব লাগে ভেন্দি কচু পিছে ডক্টৰো আছে কিন্তু এটা কথা মোৰ কিন্তু তেজত যেটো হৰমোন থাকে এই হৰমোনটো কাটি দিয়ে খাব লাগে কচু বস্তুটো খাব লাগে কিন্তু চক্র মোৰ বৰ দুখ লাগি আছে মাছ মাংস খোৱাৰ হেপাহটো ট্ৰাই কৰিম অকমান অকমান যদি নিব পাৰো লাষ্টত এটো আধা কেজি এইটো মই ভৰালোঁ এই তাইক এটা আধা কেজি দি দিয়ক হাফ হাফ কৈছোঁ ৰ'ব এবাৰ তুমি দিবানে পইচা মই দিম কিমান হৈছে আমাৰ 60 হেৰি টকা 70 টকা দিব লাগিব ঠিক আছে মই দি দিছোঁ কেনেকৈ দিছে এইবিলাক গোটে মুঠি নে কি সিস্টেম কেনেকে মুলা লাই হাক 3 মুঠা 20 টাকা 3 মুঠা লাই হাকত 20 টাকা 3 মুঠা লাই হাকত 20 টাকা এটো কেতিয়া পৰা হল এতিয়া নাই না হাকটো কম আছে হাকটো না পায় 3 মুঠি হাকত 20 টাকা মই আচৰিত হৈছো মই হাক কিনিয়ে থাকো ইমানটো দাম নহয় কেতিয়াও লাই হাকৰ দাম আছে এতিয়া বৰ্তমান বেলে হাক 4 মুঠা 20 টাকা মুলা হাক কুতৰা আছে 4 টাকা আমাক কে টকা দিবা 4 টা লৈ লাগ 20 টাকা কুতৰা হাক মুঠিত কিমান হ'ব 20 টকা 4 মুঠিত 20 টকা 10 টকাত মই আগতে 4 মুঠি কিনো মুঠিত 5 টকা দিছো এতিয়া নোৱাৰি আগতে 10 টকা 3 টা লগে বিকি এটা কিমান দিন হ'ল এটো দাম হোৱা দামটো হোৱা এক মাহ মান হ'ল কি কাৰণে হৈছে নাই না পানী হৈ আছে গাঁৱত গাঁৱৰ কাৰণে মানে জোৰ পৰা অনা হয় তাতেই নাই বুজিছো ঠিক আছে এতিয়া আমি লাই হাক লওঁ নে খুতুৰা লওঁ লাই লওঁ নেকি মই লাই লওঁ 4 মুঠি আৰু তুমি কি ল'বা খুতুৰা লৈ লওঁ বহি লোৱা এইটো খুতুৰা শাক খুতুৰা 4 মুঠিৰে কি হ'ব একোৱেই নহ'বচোন ইমান ঘৰত কোন কোন থাকে ঘৰততো আমি 4জন মানুহ 4জন মানুহ তেতিয়াহ'লে 4 মুঠি লাগিব তোমাক এজনৰ এমুঠিকে এজনৰ এমুঠিকে এফালে ঢেকীয়া ঢেকীয়াটো ক'ৰ পৰা আনিছে ঠিক নাই মোৰ খাবলৈ মন নাই ঢেকীয়া ঢেকীয়া ক'ৰ পৰা আনিছে ঢেকীয়াটো আপোনাৰ ধাৰাপুৰত ধাৰাপুৰ ভাল জেগাই নে ভাল খেতি এই সৰু পানী নকৰাটো ঢেকীয়া আনিছে তাৰপৰা অ কি ক'লে তেখেত তেখেতে কি ক'ৰ পৰা আহে এইবিলাক বস্তু ক'ৰ পৰা আহে সোণপুৰৰ পৰা আহিছে নহ'লে আপোনাৰ এইটো বকো ছয়গাঁওটো ছাইডৰ পৰা আহিছে ই এনে কৈছে এইটো ধাৰাপুৰৰ পৰা বুলি ধাৰাপুৰৰ নহয়ে ই নাজানে এনে ঘৰ কেনে চলিছে ঘৰটো আৰু আমাৰ আৰু বিন্দাছ আৰু মোদী চৰকাৰ জিন্দাবাদ হৈ আছে ন পাকঘৰ পাকঘৰত আমাৰ গেছৰ দাম বাৰক আমাৰ ভালে হয় কিয় কিয় গেছৰ দাম কিনিম আমি এতিয়া অৰুণোদয় দিব ফ্ৰীত আমি পইচা কমা খান্দিম হেল্ল' চৰি চৰি অল ইণ্ডিয়া কথাটো বাদ দিয়ক অল ৱৰ্ল্ড অল ৱৰ্ল্ড অল ৱৰ্ল্ড মানে আমাৰ ভাৰতৰ মানে নাম কামাই আছে আপোনাৰ মোদী চৰকাৰৰ কাৰণে কিয় কাৰণে কৈছে বা আজি আজি শুনক আজি আমাৰ নৰ্থ ইষ্ট ভিতৰত শ্ৰী মাত্ৰ হেমন্ত বিশ্ব শৰ্মা
কর্ণাটক লৈকে বেলেগ স্টেটত গৈ পেলাই লেকচার কৰি আছে এতিয়া প্ৰথম সিএম আমাৰ নৰ্থ ইষ্ট ভিতৰত আপুনি কি বুলি ভাবিছে অ' কিবা এটা নৰ্থ ইষ্টত গ'লে বুলিয়ে যে নৰ্থ ইষ্টখনৰ কাৰণে চাওক বেলেগৰ কথা কৈ লাভ নাই নিজৰ ঘৰখন চাব লাগে আগত আমি কেনেকৈ চলিছোঁ সেইটো চাওক এইটো এইটো আগতে মানে দহ টকীয়া আছিলে এতিয়াতো মানে পঞ্চাশ টকা হ'ল চাপোজ মানে ডিএ বাঢ়ি আছে বা পেমেণ্ট বাঢ়ি আছে এইটো কাৰণে মজদুৰ কাম মানে বাঢ়ি আছে আগতে শুনক আজি মানে ৰাজমিস্ত্ৰীয়ে মানে এশ টকা বা দুশ টকা আছিল আছিলে বিফৰ টুৱেণ্টি ইয়াৰ্ছ আজি বাৰশ ওপৰত আমি চব তেল কিনি আছো এশ টকা লিটাৰ কিন্তু গাড়ীৰ ভাড়া দি আছে কমে কিয় দি আছে সেইটো আপুনি মোক কওকচোন এতিয়া এইটো কথা এতিয়া ৱৰ্ল্ড ভিতৰত ভাড়াটো বাঢ়াই নিদিয়ে ৱৰ্ল্ড ভিতৰত মানে পেট্ৰল অইলটো মানে বাঢ়ি আছে না ভাড়াটো বাঢ়িব লাগে আপুনি যেনেকৈ ৱৰ্ল্ডটো বাঢ়ি আছে আপোনাৰ পকেটত মানে কেনেকুৱা বাঢ়িব লাগে ৱৰ্ল্ড বাঢ়ি আছে সেইটো কাৰণে ইণ্ডিয়াও বাঢ়িব লাগিব বাঢ়িব লাগিব ভাড়াটো বাঢ়িব লাগিব মজদুৰ বাঢ়িব লাগিব তেতিয়া আমি ঠিক আছে মজদুৰ আমাৰ যদি হাজাৰ টকা হাজিৰা পাওঁ আৰে ভাই ডাঙৰীয়া আগতে মজদুৰ দামটো কম আছিলে না আপোনাৰ তাতো যদি হাজিৰা কৰিব যাওঁ আপুনি পাঁচশ টকাই দিব আচলতে ৰ'ব ৰ'ব ইয়াত এতিয়া বজাৰত এনে কাজিয়া চলি আছে এতিয়া বজাৰ কৰিবলৈ আহি আমি এইবিলাক কথাই পাতোঁ ঘৰতো এইবিলাক কথাই পাতোঁ এতিয়া কথাটো হ'ল আমি খাটি খোৱা মানুহৰ কথাও শুনিব লাগিব আমাৰ কথাও শুনিব লাগিব আমিও জানিব লাগিব তো কাজিয়াখনো চলি থাকিব কিন্তু দাম বাঢ়িছে সঁচাকৈ বহুত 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 দাদা দাদা দামটো বহুত বাঢ়িছে সেইটো বজাৰ ভৰ্তি হৈছে বজাৰ কৰিছোঁ কৰিছে মানে বিচাৰে ঘূৰি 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 যিহেতু অলপ কম পাওঁ এইয়া মানুহে সেইটোৱে আৰু আমিতো ধৰা তথাপি চাকৰি কৰিছিলোঁ পেঞ্চন পাই আছোঁ চলি আছোঁ কিন্তু যিবোৰ দিন মজুৰি কৰে গৰীব মানুহৰ কাৰণে কি হ'ব সেইটো কাৰণে একো চিন্তা কৰা নাই মানে একে বজাৰৰ পৰা গৰীব মানুহক কিনিছে আমি আমি অলপ টকা থকা মানুহক কিনিছোঁ কিন্তু মোৰ কথা হ'ল এইটো হ'ব নালাগে বজাৰৰ দাম এটা মডাৰেট হ'ব লাগে যিটো চবেই কিনিব পাৰে মোৰ সেইটোৱে কথা বস্তুৰ দাম বাঢ়িছে চব জেগাত বাঢ়িছে টিভিত দেখিছোঁ কেলকাতা গুৱাহাটী চব জেগাতে বাঢ়িছে সেইটো ঠিক আছে এতিয়া বানপীড়িত অৱস্থাত চব্জি পাতি অলপ হৈছে কষ্ট হৈছে আনিবলৈ কষ্ট হৈছে ভাড়া বাঢ়িছে ঠিক আছে কিন্তু চৰকাৰে সেইটো চাব লাগে যাতে দুই পক্ষ বাচি যায় ধন্যবাদ বিক্ৰেতা এজনৰ লগত হয় গ্ৰাহক এজনৰ মাজত এইটো কাজিয়া বজাৰখনত প্ৰায় লাগিয়ে থাকে যিটো দেখিলো বিক্ৰেতাই ক'ব এইটো দিয়ক ক্ৰেতাই ক'ব অলপ দাম কমাওক সৰু সুৰা এইখিনিতো লাগি থাকিব আৰু তেনেকৈয়ে চলি আছে আৰু অলপ আগবাঢ়ি যাওঁ নজনো বলা চাওক বজাৰ কৰি ঘূৰি ফুৰিছোঁ বেগকেইটা ভৰ্তি হোৱাই নাই এতিয়া আৰু এইবাৰ মই আহিছোঁ আমাৰ বৰ্ণিহাটৰ পৰা অহা আমাৰ কেইগৰাকীমান বাইদেউৰ ওচৰলৈ তেওঁলোকে যথেষ্ট কষ্ট কৰে পুৱা কেইবজা বিয়ালৈ আহে কিমান কষ্ট কৰে এই বিষয়েও জানিব লাগিব বজাৰটো দাম বাঢ়িছে বহাৰ লগে লগে তেওঁলোকৰ কষ্টৰ কথাও আমি পাতিব লাগিব স্বৰ্ণালী সাজু হৈছে স্বৰ্ণালী আপুনি কওকচোন আপুনি এনেই এইখিনি যিখিনি আনিছে এইখিনি কিমানমান টকা গৈছে পাঁচ ছয় হাজাৰ এতিয়া যে এই যে ইমান যে দাম বাঢ়িছে সকলো এতিয়া গ্ৰাহকৰো এটা মানে আমি কৈ আছো যে ইমান দাম বাঢ়িছে বজাৰত ইমান জুই চাই দাম আপোনালোকে যে এনেকে পাচলি বিক্ৰী কৰি চলি আছে আপোনালোকৰ মতামতটো কেনেকুৱা আপোনালোকে কি ভাবে মানে আপোনালোকে ঘৰখন চলাব পাৰিছেনে পাৰে এনেকুৱাই চলি আছে খৰচ আছে কষ্ট হৈছে খৰচ আছে এইবিলাক ঠিক আছে আৰু চক্ৰ তেওঁলোকৰো সেই একেই কথা কাৰণ তেওঁলোকেও সেই পাঁচ ছয় হাজাৰ বা তিনি হাজাৰ টকা প্ৰতিদিনে খৰচ হয় এইখিনি আনোতে আৰু ইয়ালৈ আহি তেওঁলোকে সেই হিচাপে তেওঁলোকৰ লাভটোও চাব লাগিব কাৰণ বৰ্ণিহাটৰ পৰা ৰাতিপুৱাই আহে তেওঁলোকে আহি এই বজাৰখনত বহে গতিকে অকণমান দাম থাকিবই সেইটো তেওঁলোকৰ কথাটো আমি চিন্তা কৰিব লাগিব আৰু লগতে আমি গ্ৰাহক যিহেতু আমি আমাৰ কথাটোও চিন্তা কৰিব লাগিব কিন্তু ইয়াৰ আচলতে উত্তৰ ক'ৰবাত বিচাৰি পামনে আমি কাৰো হাতত নাই অঁ সেইটো ডাঙৰ কথা উত্তৰ কাৰো হাতত নাই
কষ্ট সবেই কৰি আছে উত্তৰ কাৰো হাতত নাই আমাৰ মাজতে কাজিয়া হৈ আছে এতিয়া আমি যে হল গ্ৰাহক বিক্ৰেতা দেখিলো ইয়াৰ আগত তৰকা তৰকি হৈছে তেওঁ কিন্তু উত্তৰ কোনে দিব কোনে উত্তৰ দিব এৰিছো এবিলাক প্ৰশ্ন এবিলাক আমি এৰিছো আৰু হাতি খোৱা মানুহৰ কষ্টৰ এয়া আসলতে কষ্টৰ ঘাম বুলি কবলে মুৰৰ ঘাম মাটিত পেলাই তেওঁলোকে কষ্ট কৰে আৰু আমিও এতিয়া আমি কোনোবা এটা ঠাইত চাকৰি কৰোঁ কোনোবাই ক'ৰবাত ব্যৱসায় কৰে এতিয়া অটো চালকসকল আছে যিবোৰ বেটাৰী ৰিক্সা তেওঁ সেই চালকসকল আছে অকণমান তেওঁলোকৰ ওচৰলৈ যাওঁ তেওঁলোকে ঘৰখন কেনেকৈ চলাইছে আমি আজি বজাৰত আহিয়ে ঘামি জামি অৱস্থা নাই তেওঁলোকে এই ৰ'দে বতাহে বৰষুণে সদায় এনেকৈ থাকে তেওঁলোকৰ কথাটো অলপ চিন্তা কৰিব লাগিব এই এই 20 টকাটোতো আকৌ দৰদাম কৰে আকৌ কৰে কৰে সেইটো কথাই মই যে তাত যাওক যি লিখা আছে তাকে দিব তাত দৰদাম নকৰে কোনো সেই কথাটোৱে আচলতে বুলিছিলে আমাৰ মানে আসলে মানসিকতা মানসিকতা আমাৰ বাহ গাছ কেনেকৈ দিছে বাইদেউ বাহ গাছ তো 50 টকা মুঠা বাহ গাছ লোবা জানো 50 টকা মুঠা বাইদেউ এটোত কে টকা দিম এতিয়া 30 টকা 30 টকা বাহ গাছটো এৰু নেকি বাহ গাছটো নালাগে মই ইউৰিক এচিড হৈছে মোৰ ঠিক আছে নালাগে পচলাই খাম আমি আহি আহি মাছৰ বজাৰ পাইছোহি বেগ তো ভৰা নাই আলু কচু এইবিলাকে ভৰ্তি কৰিছো এতিয়া সৰ্ণালীয়ে ক'ব মাছ খোৱাৰ দম আছে নাই পকেটত মাছ খোৱাৰ দম পকেটত মানে এইখিনিয়ে দম আছে এতিয়া পকেটত মোৰ চাই লওঁ ৰবা কেইটকা থাকিলে 500 টকা আনিছিলোঁ মানে এইটো মোৰ আগৰ আছিলে দেই এইকেইটা আছেগৈ মোৰ ঠিক আছে এই দমটোৰে এতিয়া মাছ কিনিব পাৰোঁ নে নোৱাৰোঁ সেইটো কথা পাতোঁ কেনেকৈ দিছে দাদা মাছ মাছ তুমি কোৱা যিটো কম সেইটোৱে লওঁ আৰু তাকো ভাল ভালো হ'ব লাগিব চালানী নে লোকেল লোকেল এইটো ৰৌ আছে ভকুৱা বাহু আছে আছে দামবিলাক কোৱাচোন ৰৌ কেনেকৈ কেজি এইটো বাহু বাহু 320 320 এতিয়াতো বানপানীৰ সময় বানপানীৰ এতিয়া মাছৰ দামটোতো কম হ'ব লাগে কমিছে নি ঘৰ তোমালোকৰ ঘৰ ঠিকে চলি আছে আল্লাহ ৰাখিছে সেইটোতো এতিয়া আমি কেইজনমানৰ লগত কথা পাতিলোঁ তো এতিয়া তেওঁ কৈছিলে ৰৌ মাছটো আটাইতকৈ কম কৈছিলে নেকি 220 টকা কৈছিলে 220 টকা কৈছিলে আমি পাৰিম জানো 220 টকা মিলিজুলি কিনো এটা কাম কৰোঁ আধা কেজি লওঁ লৈ পেলাই আমি হাফ হাফ কৰোঁ তেতিয়াহে চলিব অকণমান কমাই দিবনে আপুনি কিমান কমাব ৰৌ ৰৌটোৱে কিনিব লাগিব এটা কম দাম লাগে আমাক ৰৌকে উঠাওক বাইদেউ বজাৰ কৰিলে মোনা এটা লৈ অহা নাই গেলে মোনা মানে কি আজি মই থেৰাপি লৈ আহিলোঁ আচলতে মই ডক্টৰৰ তাত গৈছিলোঁ বা সেই দেখি পেলাই বজাৰত লৈ যাওঁ পিছত জুই লাগিছে বহুত জুই লাগিছে মই মাছটো কিনিলোঁ মাংস কিনিবলৈ দম নাই আৰু মাছ মই অলপ ল'লোঁ কিন্তু আৰু কি ক'ব আৰু এই থাকে আমাৰ অনুষ্ঠানবোৰ সদায় চাওঁ মই আপোনাৰ অনুষ্ঠানটো সদায় চাওঁ ভাল লাগে চাই সেইকাৰণে বোলো বজাৰো কৰোঁ আৰু একেলগে বোলো অকণমান বজাৰৰ খবৰ লওঁ আপোনাৰ ক'ত থাকে মই খানাপাৰা চায়েন্স মিউজিয়ামৰ অপজিটত থাকোঁ মুগা ফাৰ্মত আহিম আহিম দিয়ক কিন্তু কথাটো হ'ল এতিয়া হেৰিয়াত পাকঘৰত জুইটো কেনেকৈ জ্বলিছে ঠিকে থাকে চলি ঠিকে থাকে চলা নাই কেনেকৈ চলিব গেছৰ দাম ইমান হ'ল 1200 টকাকৈ লৈছোঁ আকৌ ইয়াত বজাৰততো সোমাবই নোৱাৰোঁ এনেকুৱা অৱস্থা মানে এনেকুৱা মানে কি এক পোৱাহে নিওঁ আৰু 1 কেজি ল'ব নোৱাৰোঁ সেইটোৱে কথা কেইবাজনো মানুহ লগ পালোঁ তেওঁলোকে 1/2 কেজি কিনিছে আকৌ লগত এজন লৈ আহিছে ভাগ ভাগ কৰে দুইজনে দোকানীয়ে নিদিয়ে নহয় আপোনাক এক পোৱা নিদিয়ে দোকানীয়ে 1/2 কেজিয়ে কিনিব লাগিব এনেকুৱাও কাহিনী দেখিছোঁ ইয়াত মানে হয় সঁচাকৈ মানে আচৰিত লাগিছে মানে কেনেকৈ চলিম ভাবিবই নোৱাৰোঁ তাৰমানে এনেকুৱা মানে কণ্ডিশ্যন হৈছে মানে
চিন্তা হৈছে লড়া পঢ়াম না স্কুলৰ আৰু জানে এইবিলাক আৰু বজাৰটো সোমাব মানে ভয় লাগে আৰু সোমাবৰ কাৰণে মানে যিটো খাম বুলি ভাবো খাব নোৱাৰো আৰু সেনেকুৱা আশাটো আশা হৈ থাকে সেইটোৱে আৰু বাইদেউ লগ পাম ভাল লাগিলে মই এবাৰ আহোঁ মাছটো আমাৰ হৈ গ'ল স্বৰ্ণালী সেইফালে আছে মাছৰ বজাৰ ভাবিছিলোঁ অকণমান মাংসও নিম কিন্তু মাংস নিয়াৰ দম নাই পকেটত এতিয়া ব্ৰইলাৰ কেনে চলিছে ব্ৰইলাৰ এতিয়া 280 টকা আশী কাটা ১৮০ আৰু হাঁহ হাঁহো দেখি হাঁহ এই গোটা 650 আৰু কাটা 700 তেতিয়াহ'লে মটন খুৱাবা কি কৰিম চব বস্তুৰ দাম বাঢ়ি যায় আছে না আৰু লোকেল লোকেল 550 আৰু পাৰ পাৰ 350 পাৰ খোৱা মানুহ আছে না আছে আছে কি পায় তাত কি বাবু খাই ভাল লাগে সেইকাৰণে খাই থাকে পাৰত বহুত কিবা কিবি পায় পাৰত বহুত কিবা কিবি পায় শান্তিৰ প্ৰতীক ন কিন্তু মানুহে মাৰি পেলায় তাকে খায় 200 টকাত ৰৌ মাছ কিনে মই এতিয়া 280 টকাটো মাংস কিনো বোলে একোৱে নাথাকিব নাথাকিবগে তো আজিলে নাখাওঁ বেয়া চা না বাবা এনে চাই পেলাই গৈছো দে ঠিক আছে আৰু বিভিন্নজন আহিছে মই এগৰাকী মহিলাৰ ওচৰলৈ আহোঁ অকণমান কথা পাতো আহক বজাৰ ভৰ্তি নহ'লগৈ মোৰ বাইদেউ ক'ৰ পৰা আহিছে মই বাক্সাৰ পৰা আহিছোঁ বেলতলা বজাৰখনলৈ মানে প্ৰতি বৃহস্পতিবাৰে আহে আপুনি প্ৰত্যেক বৃহস্পতিবাৰে আহোঁ বাক্সাৰ পৰা ৰাতিপুৱা কেইটা বজাত আহে ৰাতিপুৱা কেইটা বজাত মানে আমি 2টা বজাত আহে ৰাতিৰ দুটা বজাতে ওলায় বাইদেউ ইমান কষ্ট কৰিব পৰা ক্ষমতা আপোনালোকৰ তাৰ বাবে সঁচাকৈ খুব বেছি শ্ৰদ্ধাও উপজে কিন্তু এতিয়া কথাটো হ'ল বাইদেউ বজাৰ ইয়ালৈ আহে ঘৰলৈ যিমান টকা আপোনালোকে লৈ আহে বজাৰ ঘূৰি যাওঁতে দুগুণ নিব পাৰেনে আপোনালোকে কেতিয়াবা পাৰে কেতিয়াবা নোৱাৰে তাৰমানে আজিতো নোৱাৰিবই বেয়া আজি বজাৰ বেয়া আজি আজিৰ বজাৰৰ একো লাভেই নাই এতিয়া একোৱেই বিক্ৰী কৰিব পৰা নাই ঘৰত কোন কোন আছে বাইদেউ কোন কোন মানে মোৰ ল'ৰা দুটা আছে আৰু মালিক আছে মালিকে কি কৰে আপোনাৰ খেতিয়ক মালিকে খেতিয়ক এতিয়া আপুনি 2টা বজাতে যে গোটেইখিনি লৈ আহে অটোভানত আহে চাগে একেলগে গোটেইখিনি একেলগে মানে আমি হেৰি ৰাখে কি বুলি কয় সেইটো মিউজিক গাড়ী ৰাখে আমি 4জন আহে এখন গাড়ী আৰু ইয়াৰ পৰা কেইটা বজাত উভতি যায় আমি 8টা বজাত উঠি যাওঁ ৰাতিপুৱা 2টা বজাত আহে তাৰপিছত ৰাতি 8টা বজাত ঘূৰি যায় কিমান সময় তেওঁলোকে কষ্ট কৰে আৰু এই ৰ'দত বহি ক'লা ছাতিটো লৈছে বাইদেউ ইয়াতে বহি থাকে তুমি ভাবা এইসকল মানুহৰ ওচৰত আমি দৰদাম কৰোঁ আহি পেলাই তুমি বস্তুটো ফিল কৰিছানে আমি শ্বপিং কমপ্লেক্স এটাত যাওঁ যি লিখা আছে আমি তাকে দি দিওঁ কিন্তু বাইদেউৰ ইয়াত আহি চাগে বহুতে কয় এইটো 20 টকা নাই 10 টকা দিম এইটো 30 টকা এইটোত বোলে 20 টকা দিম বাইদেউ দৰদাম হয়নে দিয়া দামটো এতিয়া বৰ্তমানটো আমি জিকাটো হ'ল 80 টকাত দিছোঁ অমিতা দিছোঁ আমি 50 টকা কিলো আৰু তিয়ঁহ দিছে আমি হেৰি 60 টকা কিলো পটল দিছোঁ 80 টকা ভাতকেৰেলা দিছোঁ 80 টকা কিলো আপোনালোকৰ লাভটো হয়নে নহয় লাভটো ক'ৰবাত 10 টকা 20 টকা ৰৈ যায় আৰু পাল্লাৰ চিষ্টেমত ক'ৰবাত 50 টকাও থাকে পাল্লাত সেনেকুৱা আৰু এতিয়া বাইদেউৰ পৰা কি লাভ নহয় আৰু আমাৰ ইয়াত কষ্ট বেছি হয় ইমান লাভ নহয় এতিয়া বাইদেউৰ পৰা মই কিবা এটা ল'ম কি ল'ম আমাক এতিয়া দৰকাৰ কি চালাড খোৱা যদি তিয়ঁহ ল'ব পাৰি তিয়ঁহ ল'ম বুলি আমি লিষ্টত ৰাখিছিলোঁ ন তিয়ঁহ তিয়ঁহে লৈ লওঁ তিয়ঁহকেইটাও সৰু ভাল লাগিব চাগে আৰু এটা কথা তেওঁলোকৰ আজি আমি মনৰ যিখিনি কথা সেইখিনিও আমি অকণমান দেখুৱাইছোঁ তেওঁলোকৰখিনিও চাব লাগিব ধেমালি কথা নহয় যে ৰাতি মানে ৰাতি 2টা বজাতে এনেকৈ আহি তাৰপিছত আকৌ নিশা 8 বজাত সেইটোৱে পাতিলোঁ দাদা আমাৰ দৰ দামটো যিখিনি খুচুৰা ব্যৱসায়ী এই বিশেষকৈ মাইকী মানুহখিনি যিখিনি আনে নহয় মাল আনে 100 টকাৰ আনিলে 100 টকাৰ খাজনাহে বিচাৰে চাওক ইয়াত এই দুখ লাগে আমাৰ আৰু তাতে আমি মানুহবিলাক কি কৰোঁ এই 20 টকাৰ বস্তুটো আৰু 10 টকা মাতোঁ দৰ দামটো ইয়াতহে কৰোঁ আকৌ ইয়াতে কৰোঁ বেছিকৈ সিহঁতৰ ৰাতি যে আহে ইমান ৰাতি ঘৰ সংসাৰ এৰি পেলাই কিমান কষ্ট এইটো কোনো চিন্তা নকৰে দাদা শ্বপিং কমপ্লেক্সত দৰ দাম হয়নে নাই সেইবিলাকত নহয় ইয়াতহে কৰোঁ আমি হাই লেভেলত নহয় নহয় আমি দৰ দাম কৰোঁ এই খুচুৰা সৰু সুৰা গৰীব মানুহবিলাক আপুনি মন কৰিব ডাঙৰ গাড়ী এখন লৈ আহিব গাড়ীৰ পৰা নামিব নামি পেলাই আহি কিন্তু দৰ দামটো ইয়াত কৰিব বহুত মানুহ আছে কিন্তু 20 টকাত 10 টকা মাৰে 10 টকা কৰিব এওঁলোকক দিয়ক শ্বপিং কমপ্লেক্সতো দৰ দামটো কৰক ফিলিংটো এই অনুভূতিটো মানুহৰ নাই মানুহৰ ঠিক কৈছে অনুভূতি অনুকম্পা আজিকালি নাইকিয়া হৈছে আমি আৰু যিহেতু আমাৰ টকাও কমি আহিছে গতিকে আমি লাহে লাহে অকণমান বজাৰৰ পৰা ওলাই
বেলেগ দুইজন মানুহৰ লগত কথা বতৰা পাতো কেনে ধৰণে তেওঁলোকে ভাবে এই মূল্য বৃদ্ধিৰ কথা মই লৈ আহিছিলোঁ বেগ এটা আৰু 500 টকা এটা ভৰ্তি হ'ব বুলি বজাৰত আছে কোন বজাৰত বিক্ৰেতাসকল কোন হয় বাহিৰা মানুহবিলাক আমাৰ অসমীয়া মানুহ তুমি তুমি যে আহি আছা তুমি পাইছা নে মাইকী বড়ো মাইকীকেইটা পাইছা বাদ বাকী ক'ত পাইছা তুমি চাই লোৱা এই এটা অসমীয়া মানুহ আছে সেইটোতো বৰ বেছি অহা নাই আমাৰতো কিমান আমি এই 2017তে আহিছোঁ ইয়াতে এই এইটো যে আছিলে তোমাৰ এই কি ICICI বেংকটো তাতে কৰিছিলোঁ মই এইটো বোলে বাদে দি দিছোঁ এই জিকা দিয়া কেনেকৈ দিছা কেজি 40 টকা এইটো এখন কম 40 টকা তুলনামূলকভাৱে তাত কিমান কৈছিলে তাত দামটো পাহৰিলোঁ কিন্তু আমি যিমান কিনিলোঁ 60 টকা 50 টকা 80 টকা 100 টকা তাৰ তুলনাত কিন্তু জিকাটো কম এতিয়া মাছ আছে গতিকে জিকাৰে এখন ধুনীয়া ব্যঞ্জন তৈয়াৰ কৰি খাব পাৰি দিয়া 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 1 কেজি দিয়া হাফ হাফ কৰি দিয়া 1 কেজি হাফ হাফ কৰি দিয়া তিতা হ'ব নেকি জিকা জিকা এই ইমান জিকা এভেইলেবল এতিয়া বজাৰত জিকাই জিকা 30 টকাকৈ দিয়া হা 30 টকাকৈ দিম দিয়া হৈ যাব ন বাৰু ইয়া ভৰি বিষাই গৈছেগৈ অঁ টোটেল 40 টকা হৈছে 20 1 কেজিহে লৈছোঁ বাৰিগাই আহিছে হা সস্তাত দিছ বেলতলা বজাৰলৈ বিভিন্ন স্থানৰ পৰা বহু বিক্ৰেতা আহে ৰাতি 2 বজাতেই তেওঁলোক আহে বেলতলা বজাৰলৈ এইসকলক দেখা পাইছে ৰাতি 2 বজাতে তেওঁলোক আহিছে বেলতলা বজাৰত বজাৰ দিছে আনাৰস তেওঁলোকে লৈ আহিছে আৰু এতিয়া ভৰ দুপৰীয়া সময় ওপৰৰ পৰা ৰ'দ তেওঁলোকে এনেকৈয়ে বিশ্ৰাম লৈছে ভাবক মানুহ এনেকৈও চলি আছে ক্ৰেতা বিক্ৰেতাৰ মাজত এনেধৰণেই সম্পৰ্ক তেওঁলোকে গঢ়ি ৰাখিছে কিন্তু তেওঁলোকৰ লাভ হয়নে নহয় এই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিছোঁ তেওঁলোকে দুখ মনেৰে কৈছে লাভটো পিছৰ কথা তেওঁলোকৰ কষ্ট বহু বেছি হয় আৰু সেইবাবে দুপৰীয়াৰ সময়ত এনেধৰণেই 2টা বজাত যিহেতু উঠি আহিছে ৰাতি বহু দূৰৰ পৰা দুপৰীয়া সময়ত এনেধৰণে ইয়াত অকণমান বিশ্ৰাম লোৱাৰ তেওঁলোকে চেষ্টা কৰিছে দেখিলে দুখ লাগে এনেকুৱা ছবিবোৰ অলমষ্ট মানে বজাৰ শেষ হৈছে কৰা কিন্তু আমি কথা পাতিছিলোঁ ন যে বেগটো ভৰ্তি হ'ব বেগ ভৰ্তি হ'ল কিন্তু কচুৰে ভৰ্তি হ'ল কচু আৰু পচলাৰে বেগ ভৰ্তি হ'ল আৰু মাংসটো আমি কিনিবই নোৱাৰিলোঁ মাছ দুয়োটাই মিলি জুলি কিনিলোঁ আৰু গোটেইখিনি আছে মিলি জুলি নগ'লো নহয় দাম দেখিয়ে ভয় তাতে ক'লে নহয় এগৰাকীয়ে যে কিবা 120 টকা নে কিমান টকা হৈ আছে জলকীয়া কেজি গতিকে 450 টকা কেজি জলকীয়া 450 টকা কেজি অঁ গতিকে এনেকৈ এতিয়া আমি লিষ্ট মতে আছিলে আমাৰ চাউল মিঠাতেল দালি আৰু ৰিফাইন তো সেইকেইটা কিনিবলৈ পইচা নাই মোৰ চাউল মিঠাতেল দালি আৰু ৰিফাইন এই চাৰিটা বস্তু বাৰু এটা কাম কৰিম আমি চাউল দালি মিঠাতেলটো ঘৰত আছে সেইটো বাৰু আমি মানে আগৰ কিনা আছে গুৱাহাটীত থাকো মই ঘৰৰ পৰা চাউল লৈ আহোঁ গতিকে মিঠাতেল আৰু দালি হ'ব সেইটো হৈ যাব এটা কথা এটা হ'ল যিহেতু আজি গণসংযোগত চক্ৰই মোক লৈ আহিছিলে বজাৰ কৰিবলৈ আৰু বিশেষকৈ এইটো কাৰণত লৈ আহিছিলে কেনেবাকৈ মই কিবা বাৰ্গেনিং কৰি কমাব পাৰোঁ নেকি কিন্তু এটা কথা চক্ৰ এই মহিলাখিনি বা এই যিখিনি আচলতে বিক্ৰেতা আছিলে তেওঁলোকৰ যিখিনি আমি দুখ কাহিনী দেখিলোঁ তাৰপিছত সঁচাকৈ আচলতে বাৰ্গেনিং কৰাৰ ইচ্ছাটো নাথাকেগৈ মানে
ৰাভা বড়ো মহিলাসকল দুটা বজাত আহে তেওঁলোক ৰাতি ইয়াত টোপনিয়াই আছে ৰ'দত সেইটো দেখা পিছত আৰু ক'ত বাৰ্গেনিং ক'ত কৰিম আৰু আচলতে সেইটোৱে গতিকে আমি তেওঁলোকৰ কথাও চিন্তা কৰিব লাগিব কিন্তু এই যিটো মূল্য বৃদ্ধি কিমান এখন কাজিয়াটো আমাৰ দৰ্শকসকলে দেখিলে আৰু সেইখন কাজিয়া আজি তৰ্কাতৰ্কি তৰ্কাতৰ্কিখন দেখিলে সেইখন তেনেকুৱা সদায় প্ৰায় হৈয়ে থাকে গতিকে এই যিটো মূল্য বৃদ্ধি হৈছে সেইটোত আচলতে আমি সাধাৰণ মানুহে একো কৰিব পৰা ৱাদুৱাই নাপাওঁ আচলতে আমি কি কৰিম আওভাওঁ আমি নাপাওঁ গতিকে যেনেকৈ গৈ আছে তেনেকৈ আমিও গৈ আছোঁ গতিত প্ৰতিবাদ কৰিব কোনে দাদাক মই কৈ গৈছিলো যে বেগটো ভৰ্তি কৰি আনিম ভৰ্তি হ'ল কিন্তু মোৰ কচু আৰু পচলা এইবিলাক ঠিকে কৈছিলে আপুনি বজাৰলৈ আহিছে মোক লৈ আহিছে গতিকে 500-500 এহেজাৰ টকা লৈ আহিছিল কিন্তু এই 200 টকাটো এইটো 100-100 ভাগ হ'ব এতিয়া 100-100 ভাগ হ'ব এতিয়া এগৰাকী মহিলা যেতিয়া বজাৰলৈ আহে মিতব্যয় যে সেই কথাটোৰ প্ৰমাণ এই 200 টকাটো স্বৰ্ণালীৰ 200 টকা থাকি গ'ল আৰু আমি লিষ্টখন যে যিখন বনাই আনিছিলোঁ 10টা 10টা বস্তু আছিলে আমাৰ 10টা 10টা বস্তু হৈ গ'ল কিন্তু মোৰ বেগত 1500 টকা শেষ হৈ গ'ল কিন্তু স্বৰ্ণালীয়ে 200 টকা কেনেকৈ বচালে মই নাজানো লোৱা ঠিক আছে এইটো 100-100 টকা আমি ভাগ কৰিম গতিকে কিবা এটাতো লাভ এটা কৰি দিব লাগিব দিছোঁ আৰু এইটোৰে কিবা এটা কিনি লৈ যাব লাগিব ধন্যবাদ দাদা ধন্যবাদ আপোনাৰ লগ পাই ভাল লাগিল চকৰা পৰা পৰা আজি লগ পালোঁ আপোনাৰ অনুষ্ঠান সদায় চাওঁ কিন্তু আজি একদম সাক্ষাৎ লগ পালোঁ বহুত ভাল লাগে দাদা চাই থাকিব ৰাইজৰ মাজত আছোঁ গণসংযোগ কৰি আছোঁ ৰাইজৰ কথাবিলাকেই উত্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ চ' এইবাৰ আমি শেষত অকণমান আমাৰ খাটি খোৱা মানুহৰ লগত কথা পাতোঁ তাৰপিছত বিদায় ল'ম আমি ঠিক আছে বিদায় লৈছোঁ দাদা আমি 500 টকা লৈ গৈছিলোঁ বজাৰ কৰিবলৈ বজাৰ ভৰ্তি নহ'ল আপোনাৰতো এই সৰু দোকানখন আছে আপুনি প্ৰতিদিনে কেইটা বজাত ইয়ালৈ আহে ৰাতিপুৱা 6টাত আহোঁ আপোনাৰ নামটো আপুনি এইখিনি কাম কৰি ঘৰৰ সংসাৰ চলাই থাকিব পাৰিছে কষ্ট হৈছে অঁ হয় আৰু কেতিয়াবা হয় কেতিয়াবা নহয় এনেকুৱা বজাৰৰ যে দাম বাঢ়িছে কথাবিলাক খবৰ ৰাখিছে দামটোতো বাঢ়িছে এইটো সকলোৱে কৈ আছে দাম বাঢ়িছে কিন্তু আমাৰ লগে কাষ্টমাৰেতো নিদিয়ে যে দাম বাঢ়া বুলি চলাব পৰা হৈ আছে এনেকৈ আৰু ঠিক ঠাক চলি আছে উপায় নাই আৰু কি কৰিম এয়া আৰু এনেকৈও ঘৰ চলি আছে আমাৰ নিচিনাকৈ সাধাৰণ মানুহৰ নহয় জানো বজাৰ কৰিলোঁ প্ৰায় 2 ঘণ্টা সময় বজাৰ কৰিলোঁ বেগটো ভৰ্তি হ'ব বুলি ভাবিছিলোঁ নহ'লগৈ তেল চাউল আৰু দালি কিনা নহ'ল মাংস কিনা নহ'ল কাৰণ 500 টকাৰ ভিতৰত ইমানবিলাক বস্তু নহয় 1000 টকাৰ ভিতৰত গতিকে এতিয়া ভাবিছোঁ অনুষ্ঠানটো শেষ কৰিম আমাৰ খাটি খোৱা যিসকল মানুহ আছে সেয়া অট' চালকেই হওক সেয়া সাধাৰণ জনতাই হওক পুলিচেই হওক তেওঁলোকৰ সংসাৰ কেনেকৈ চলিছে এই বিষয়ে কথা পাতিম স্বৰ্ণালী সাজু দাদা সংসাৰ কেনে চলিছে কওক কি ক'ম আৰু কিবা কৰি চলি আছোঁ অট' চলাই কেতিয়াবা পইচা হয় কেতিয়াবা নহয় অলপ পইচা লৈ চব্জি ল'ব গ'লে পইচা সেই পইচা দি নাটে সেইকাৰণে যাবই বাদ দিছোঁ চব্জি ল'ব তেলৰ দাম বাঢ়িছে অট' চালকৰ এটা কথা কিন্তু আছে যে আপোনালোকে যিহেতু এতিয়া অ'লা উবেৰ এইবোৰ যথেষ্ট হৈছে গতিকে আপোনালোকৰ নিশ্চয় অসুবিধা হৈছে বহুত হৈছে অলপ নহয় ই ৰিক্সা আজিকালি ই ৰিক্সাৰ কাগজ নাই লাইচেঞ্চ নাই জনে মতে অঁ টমটম জনে মতে চলে আছে তেওঁলোকৰ কোনো ব্যৱস্থাই নাই কিন্তু আমালোকৰ আমি যদি বাহিৰত যাওঁ তথাপি গাড়ী পুলিচে চেক কৰে আৰু এনেকুৱা তথাপি আমি চাই চিন্তি চলে আচলতে জীৱন জীৱিকাৰ চিন্তাই আচলতে এই এনেবোৰ কিছুমান কাম কৰিবলৈ বাধ্য কৰাইছে এনেকৈ গুচি গ'লে আমাৰে বেয়া লাগে আমি আহোঁ খবৰ এটা ল'বলৈ চাওক আপোনালোকৰ এইবিলাক কথাই আমি আচলতে কেমেৰা লৈ আহিছোঁ চক্ৰ আহিছে মই আহিছোঁ আপোনালোকৰ কাৰণ দেখিছোঁ এতিয়া বহু সময় ধৰি এনেকৈ বহি আছে নিশ্চয় কোনো গ্ৰাহক অহা নাই গতিকে বজাৰতো হৈছে এফালে জুই চাই দাম কিবা এটা আমি এতিয়া 1000 টকা লৈ আহিছিলোঁ আমাৰ 2টা বেগেই ভৰ্তি নহ'ল 1000 টকাটো আৰু প্ৰতিদিন আমি লৈ আহিব নোৱাৰোঁ কথাটো তেনেকুৱা গতিকে নিজৰ যিটো ব্যৱসায় বা এই অট'খন আপোনাৰ চলিবও লাগিব গতিকে নিশ্চয় অসুবিধা হৈছে অসুবিধা হৈছে হয় বজাৰৰ বস্তুৰ দাম বহুত বাঢ়ি গৈছে এনেকৈ আমাৰ সংসাৰ চলাটো অলপ সম্ভৱেই নহয় নহৈছে এনেকুৱা আৰু চলা
baru korup income pati pun naik dengan gua. গতিকে হেইটোই কথা আসলেতে চক্র যেহেতু মানে এই খাটি খোৱা মানুহৰ যিখিনি কথা সেই কথাখিনি আসলেতে আজিকালি এৰিকো হৈছে যে কাৰো সময় নাই সকলো নিজৰ কামতে ব্যস্ত সকলো নিজক লৈ ব্যস্ত নিজৰ জীৱিকা জীৱনক লৈ ব্যস্ত গতিকে সেই জীৱিকা জীৱনৰ জীৱিকাৰ সন্ধানত আমি আনক মাৰি নিজৰ পেটত পেটটো পেটৰ ভাত মুকলুৱাৰ নিচিনা হৈছে হেনেকুৱা হৈছে এটা আপোনালোকৰ কথাতে আমি জানো যেটো ঘটি আছে হেক কৰিছে হয় অটোটো মানে ভাত বহুত বহুত লৈ গৈছে মানে ট্ৰেফিক জাম হৈছে ট্ৰেফিক জাম হয় আমি বিদায় লব লাগিব বিদায় লব লাগিব আমি বহু সময় যেহেতু পাৰ কৰিলোঁ আৰু আমাৰ এটা সময়ও থাকে এটা নিৰ্ধাৰিত সময়ৰ ভিতৰত যেহেতু আমি অনুষ্ঠানবোৰ লৈ আহোঁ গতিকে আজিৰ অনুষ্ঠানত আমি যিখিনি দেখুৱাৰ প্ৰয়াস কৰিলোঁ নিশ্চয় সেইখিনি দৰ্শকলৈ বাৰ্তা গৈছে আৰু আমি কোনো ইয়াত হেৰি কৰা নাই কাৰ দুখ কাৰ ভুল একো কৰা নাই জাস্ট আমি পৰিৱেশটো আৰু পৰিস্থিতিখিনি দেখুৱাইছো ছবিখন দেখুৱাইছো চিন্তা কৰক আপোনালোকে বহুত লগত কথা পাতিলো ইমান ৰদত বেগ ভৰ্তি নহল আমাৰ চেষ্টা কৰিম খুব ভাল লাগিলে আৰু যিহেতু সময় শেষ হৈ আহিল চক্ৰকো মই ধন্যবাদ জনাইছো আজি এই অনুষ্ঠানত যিহেতু মই থাকিলো ভাল লাগিলে চক্ৰ হৈতে অনুষ্ঠান ধন্যবাদ বিদায় লৈছো আজিলৈ চাই থাকিব এনডি24 চাই থাকিব চক্ৰপানীৰ সৈতে গণসংযোগ ধন্যবাদ